Good evening and Zegrudev. Dear students, today we are going to discuss the page number one hundred twenty-six. Multiplication, multiplication by ten, hundred thousand, and ten thousand. Hmm. That is multiplication of any number by ten, hundred, thousand, ten thousand. ছ' ইন দিছ ভিডিঅ' স্পেচিয়েলি ইন দিছ টপিক ইউ উইল বি লাৰ্ণ হাউ টু গেট দ্য প্ৰডাক্ট অৰ দা হাও টু ফাইণ্ড আউট দ্য প্ৰডাক্ট ইজিলি ৱেন এভাৰ উই মাল্টিপ্লাই এনি নাম্বাৰ বাই টেন অৰ দ্য মাল্টিপলছ অফ টেন যদি আমি যিকোনো এটা নাম্বাৰক টেন বা তাৰ মাল্টিপলছৰে আমি মাল্টি যেতিয়া মাল্টিপ্লাই কৰোঁ আমি প্ৰডাক্টটো কেনেদৰে সহজতে পাব পাৰিম আমি সেই সম্পৰ্কে এই টপিকটোৰ দ্বাৰা শিকিম মাল্টিপ্লিকেশ্যন বাই টেন হাণ্ড্ৰেড থাউজেণ্ড টেন থাউজেণ্ড ডি ষ্টুডেণ্টছ এইবিলাক ডিজ নাম্বাৰচ টেন থাউজেণ্ড টেন থাউজেণ্ড ডিজ আৰ দ্য মাল্টিপলচ অফ থাউজেণ্ড ছৰি ডিজ আৰ দ্য মাল্টিপলচ অফ টেন এইবিলাকক মাল্টিপলছ অফ টেন বুলি কোৱা হয় ঠিক আছে বিকজ আমি টেনৰ লগত যিকোনো এটা নাম্বাৰ মাল্টিপ্লাই কৰি আমি এই নাম্বাৰবিলাক পাইছোঁ টেনৰ লগত যদি আমি টেন মাল্টিপ্লাই কৰিছোঁ তেতিয়া আমি হাণ্ড্ৰেড পাইছোঁ টেনৰ লগত যেতিয়া আমি ওৱান হাণ্ড্ৰেড মাল্টিপ্লাই কৰিম তেতিয়া আমি কি পাম ওৱান থাউজেণ্ড পাম টেনৰ লগত আমি যেতিয়া ওৱান থাউজেণ্ড মাল্টিপ্লাই কৰিম তেতিয়া আমি কি পাম টেন থাউজেণ্ড পাম হয় চ' এইবিলাকক আমি মা টেনৰ মাল্টিপলছ বুলি ক'ম টেন হাণ্ড্ৰেড থাউজেণ্ড টেন থাউজেণ্ড ডিজ আৰ দা চ' লেটেষ্ট লুক এট দা এট দিছ প্ৰডাক্ট উই আৰ মাল্টিপ্লাইং থাৰ্টি ছিক্স বাই টেন অ'ৰ মাল্টিপলছ অফ টেন হিয়াৰ চ' ফাৰ্ষ্ট উই আৰ মাল্টিপ্লাইং টে থাৰ্টি ছিক্স বাই টেন এণ্ড এজ এ প্ৰডাক্ট উই আৰ গেটিং থ্ৰী হাণ্ড্ৰেড ছিক্সটি আৰু মাল্টিপ্লাই কৰি আমি থাৰ্টি ছিক্সক টেনে থ্ৰী হাণ্ড্ৰেড ছিক্সটি পাইছোঁ So, again, we are multiplying 36 by 100 when we are getting the product 3600. And we are multiplying 36 by 1000, getting 36000 as the product. And we are multiplying 36 by 10,000, we are getting 360,000. So, if you observe these multiplications, hmm. অ'ৰ ইফ ইউ অবজাৰ্ভ দিছ প্ৰডাক্টছ থ্ৰী হাণ্ড্ৰেড ছিক্সটি থ্ৰী থাউজেণ্ড ছিক্স হাণ্ড্ৰেড দিছ প্ৰডাক্টছ ইউ কেন অবজাৰ্ভ ডেট ইউ কেন অবজাৰ্ভ ডেট জিৰ'জ আৰ এডেট জিৰ'জ আৰ এডেড আফটাৰ দ্য নাম্বাৰ ইন দ্য প্ৰডাক্ট চ' যিটো নাম্বাৰক আমি টেনৰ দ্বাৰা মাল্টিপ্লাই কৰিছোঁ সেই নাম্বাৰটোৰ শেষত এটা জিৰ' আহিছে যিটো থাৰ্টি ছিক্সক আমি যেতিয়া হাণ্ড্ৰেডেৰে মাল্টিপ্লাই কৰিছোঁ তেতিয়া তাৰ শেষত দুটা জিৰ' আহিছে থাৰ্টি ছিক্সক যেতিয়া আমি ওৱান থাউজেণ্ডে মাল্টিপ্লাই কৰিছোঁ তেতিয়া তাৰ শেষত তিনিটা জিৰ' আহিছে হেন এভাৰ উইয়াৰ মাল্টিপ্লাইং থাৰ্টি ছিক্স বাই টেন থাউজেণ্ড চ' ফ'ৰ জিৰ'জ আৰ এডেড অন ৰাইট অফ থাৰ্টি ছিক্স চ' হোৱাট ইউ হেভ অবজাৰ্ভ ছ' হোৱাট ইউ হেভ অবজাৰ্ভ চ' ইউ হেভ অবজাৰ্ভ ডেট ইউ মে' অবজাৰ্ভ ডেট জিৰ'চ আৰ এডেড আফটাৰ দ্য নাম্বাৰ ইকুৱেল টু দ্য মাল্টিপ্লিকেণ্ট মাল্টিপ্লিকেণ্টৰ যিমানটা জিৰ' আছে সিমানটা জিৰ' কি হৈছে সেই নাম্বাৰটোৰ শেষত আহি গৈছিল চ' কেঁচুৱাচোন তেতিয়া থাৰ্টি ছিক্সক যেতিয়া আমি টেনেৰে মাল্টিপ্লাই কৰিছোঁ ইয়াৰ আনচাৰত কি হৈছে থাৰ্টি ছিক্স এই জিৰ'টো ইয়াত আহি গৈছে থ্ৰী ছিক্সটি আহিছে চ' ৱেন এভাৰ উই আৰ মাল্টিপ্লাইং থাৰ্টি ছিক্স বাই হাণ্ড্ৰেড ছৰি থাৰ্টি ছিক্স বাই হাণ্ড্ৰেড চ' টু জিৰ'চ আৰ এডেড আফ্টাৰ থাৰ্টি ছিক্স ছ' ৱেন এভাৰ ৱে ৱি আৰ মাল্টিপ্লাইং থাৰ্টি ছিক্স বাই থাউজেণ্ড থ্ৰী ডিছ থ্ৰী জিৰ'জ আৰ এডেড চ' হুৱেন এ নাম্বাৰ ইজ মাল্টিপ্লাইড বাই মাল্টিপ্লায়াৰ্ছ লাইক টেন হাণ্ড্ৰেড থাউজেণ্ড টেন থাউজেণ্ড যেতিয়া আমি যিকোনো এটা নাম্বাৰক মাল্টিপ্লায়াৰ যেনে টেন হাণ্ড্ৰেড থাউজেণ্ড টেন থাউজেণ্ড ইত্যাদিবিলাকে যেতিয়া মাল্টিপ্লাই কৰোঁ এজ মেনি জিৰোজ এজ ইন দ্য মাল্টিপ্লায়াৰ্ছ আৰ এডেড অন দ্য ৰাইট অফ দ্য নাম্বাৰ চ' সেই যোনটো মাল্টিপ্লিকেণ্ডৰ শেষত প্ৰডাক্টত কি হয় সেই মাল্টিপ্লিকেণ্টৰ শেষত মাল্টিপ্লাইছৰ যিমান এটা জিৰ' আছে সেই জিৰ'টো আহি পেলাই কি হয় এড হৈ যায় ঠিক আছে ছ' ইয়াত থাৰ্টি ছিক্স আৰু টেন ইয়াত মাল্টিপ্লিকেণ্ট কোনটো দিছ ইজ মাল্টিপ্লিকেণ্ট এম ইউ এল টি আই পি এল আই চি এন ডি ডি ডিছ ইজ মাল্টিপ্লিকেণ্ট এণ্ড দিছ ইজ মাল্টিপ্লায়াৰ আচ্ছা ইয়াৰ প্ৰডাক্টত কি হ'ব মাল্টিপ্লিকেণ্টটো লিখি পেলাই আমি মাল্টিপ্লায়াৰ্ছৰ হে মাল্টিপ্লায়াৰ্ছত যিমানটা জিৰ' আছে সিমানটা জিৰ' আমি এড কৰিম ঠিক আছে দিছ ইজ দ্য চৰ্ট মেথড টু ফাইণ্ড আউট দ প্ৰডাক্ট ৱেন এভাৰ উই মাল্টিপ্লাইজ এনি নাম্বাৰ বাই টেন অ মাল্টিপলছ অফ টেন চ' এই লাইনটো বুজি পালা তোমালোকে হুৱেন এ নাম্বাৰ ইজ মাল্টিপ্লাইড বাই মাল্টিপ্লায়াৰ্ছ লাইক টেন থাউজেণ্ড টেন হাণ্ড্ৰেড থাউজেণ্ড টেন থাউজেণ্ড চ' কৈছে যে যেতিয়া আমি এটা নাম্বাৰক টেন বা তাৰ মাল্টিপলচৰে যেতিয়া আমি মাল্টিপ্লাই কৰিম এজ মেনি জিৰ'জ এজ ইন দ্য মাল্টিপ্লায়াৰ্ছ এড এট মাল্টিপ্লায়াৰ্ছৰ যিমানটা জিৰ' আছে সেই সিমানটা জিৰ' কি হ'ব সেই মাল্টিপ্লিকেণ্টৰ ৰাইট চাইডত বহি যাব ঠিক আছে দিছ ইজ দ্য চৰ্টকাট মেথড উইথ ইজ জিৰ' দ্য নাম্বাৰ ইনক্ৰিজেছ টেন টেন টাইমছ অ'কে চ' ছাপ'জ আমি থাৰ্টি ছিক্স ইনটু টেন কৰিলোঁ ইয়াৰ কিমান পাইছোঁ থ্ৰী ছিক্সটি চ' এটা জিৰ' যেতিয়া এড হয় তেতিয়া টেন টাইমছ ইনক্ৰিজ ইনক্ৰিজ হয় উইথ ইটছ জিৰ' দ্য নাম্বাৰ ইনক্ৰিজেছ টেন টাইমছ চ' থাৰ্টি ছিক্সৰ মাল্টিপ্লাইড টেন থাৰ্টি ছিক্স মাল্টিপ্লাইড বাই টেন ইজ ষ্টু থ্ৰী ছিক্সটি চ' দিছ থ্ৰী ছিক্সটি ইজ দ্য টেন্থ অফ দিছ নাম্বাৰ থাৰ্টি ছিক্স চ' এটা জিৰ' এড হোৱা মানে টেন টাইম ইনক্ৰিজ হয় নাম্বাৰ টু ন উই আৰ কামিং টু দ্য পেজ নম্বৰ ওৱান হাণ্ড্ৰেড টুৱেণ্টি চেভেন আমি এতিয়া পেজ নম্বৰ ওৱান হাণ্ড্ৰেড ছেভেন টুৱেণ্টি চেভেনলৈ আহিছোঁ ইয়াত তোমালোকৰ কিছুমান প্ৰব্লেমছ আছে এই প্ৰব্লেমছখিনি মই এতিয়া এক্সপ্লেইন কৰিম কেনেকৈ কৰিব লাগে দিয়া কুৱেশ প্ৰব্লেম নম্বৰ প্ৰব্লেম নাম্বাৰ টু প্ৰব্লেম নাম্বাৰ টু প্ৰব্লেম নম্বৰ টু ইজ এ মেচন লেড ডাউন এইট্টি ছিক্স ব্ৰিক্স ইন ওৱান লাইন চ' মেচন এ মেচন লে ডাউন এইট্টি ছিক্স ব্ৰিক্স ইন এ লাইন এটা লাইনত মেচনজনে কিমান কিমান ইটা ৰাখিছে এইট্টি ছিক্সটা এইট্টি ছিক্সটা ইটা বা এইট্টি ছিক্সটা ব্ৰিক্স কি কৰিছে এটা লাইনত ৰাখিছে তেওঁ কৈছে হাউ মেনী ব্ৰিক্স ডিড হি ইউজ চ' কিমানটা ব্ৰিক্স ইউজ কৰিলে সেই লাইনটোত ঠিক আছে চ' কি কৰিব লাগিব নাম্বাৰ অফ ব্ৰিক্স হি ইউজ ইজ এইট্টি ছিক্স ইন হাউ মেনী লাইন কেইটা লাইনত ৰাখিছে এইট্টি ছিক্স ব্ৰিক্স ওৱান য়েছ চ' এইট্টি ছিক্স ইনটু ওৱান ইজ ইকুৱেল টু ওৱান ইন্টু এইট্টি ছিক্স দিছ ইজ ইউকুলচ টু এইট্টি ছিক্স চ' দ্য মেচন লেট ডাউন এইট্টি ছিক্স ব্ৰিক্স ত' মেচনজনে কিমান ব্ৰীক্ছ ৰাখিছে ট'টেল ইউজ কৰিলে এইট্টি ছিক্স ব্ৰীকছে ইউজ কৰিলে প্ৰব্লেম নাম্বাৰ থ্ৰী ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ হেণ্ডছ প্ৰডিউচ টেন এক্স ইজ দেয়াৰ আৰ ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ হেণ্ডছ এণ্ড ইটছ বাৰ্থ ইটছ হেণ্ড প্ৰডিউছ টেন এক্স ইজ আৰু এজনী কুকুৰাই কিমানটা কণী দিছে বুলি কৈছে দহটাকৈ কণী দিছে তো এতিয়া সুধিছে হাউ মেনী এক্স ৱেৰ প্ৰডিউছ ইন অল ত' ট'টেল কিমানটা এক্স প্ৰডিউচ হ'ল ঠিক আছে এক্স ট'টেল কিমানটা কণী পাৰিলে এতিয়া তোমালোকে চাব লাগিব নাম্বাৰ অফ হেণ্ডছ কিমান আছে ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ ট'টেল নাম্বাৰ অফ হেণ্ডছ ইজ টু ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ এণ্ড উইন' ডেট ইটচ ইটছ হেণ্ড প্ৰডিউচ ই এচ চি এইচ প্ৰত্যেকজনী কুকুৰাই কিমানটাকৈ কণী দিয়ে দহটাকৈ কণী দিছে চ' আমি কি কৰিব লাগিব ট'টেল নাম্বাৰ অফ হেণ্ডছ হেনৰ লগত আমি কি কৰিব লাগিব এজনী বাৰ্থডে কিমান কণী দিয়ে সেইটো আমি মাল্টিপ্লাই কৰি দিম ছ' ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ ইন টু টেন ইজুকেলছটো কিমান হ'ব জাষ্টু এট দ্য জিৰ' আফটাৰ দিছ নম্বৰ ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ জিৰ' চ' ফ'ৰ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ফিফটি দেৰ আৰ ট'টেল ফ'ৰ হাণ্ড্ৰেডি ফ'ৰ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ফিফটি এক্স প্ৰডিউচড চ' হোৱেন এভাৰ উই ন' দ্য কুৱান্টিটি অফ ওৱান থিং যদি আমি এটা বস্তুটোৰ এটা বস্তুৰ আমি কুৱেণ্টিটিটো আমি গম পাই যাওঁ জানি যাওঁ তেতিয়া উই কেন ইজিলি ফাইণ্ড আউট দ্য কুৱান্টিটি অফ চাচ মেনি থিংছ উই কেন ইজিলি ফাইণ্ড আউট দ্য কুৱান্টিটি অফ চাচ মেনি থিংছ যদি আমি যিকোনো এটা বস্তুটোৰ কুৱান্তিটি আমি জানি যাওঁ তেতিয়া আমি তেনেকুৱা যিমানটা বস্তুৰ হ'লেও আমি সেই কুৱান্টিটি আমি গম পাই যাম এতিয়া আমি গম পালোঁ যে ওৱান হেণ্ড লেছ ওৱান হেণ্ড লেছ টেন এক্স ইয়াত লিখা আছে প্ৰব্লেমটোত ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ হেণ্ডছ প্ৰডিউচ টেন ইজ টেন এক্স ইজ ফ'ৰ হাণ্ড্ৰেড ফিফটি ছিক্সটি ফাইভজনীক হেনে টেন এটাকৈ কণী দিয়ে ডেট মিনছ কি হয় ওৱান হেণ্ড প্ৰডিউচ লেছ টেন এক্স এজনী হেনে ওৱান হেণ্ড লেছ টেন এক্স চ' উই কেন ফাইণ্ড আউট ইজিলি দ্য টো দ্য নাম্বাৰ অফ এক্স প্ৰডিউচ বাই ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ চাৰ্ছ হেণ্ডছ চ' ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভ হেণ্ডছ লেছ কিমান দিব ত' ফ'ৰ হাণ্ড্ৰেড ছিক্সটি ফাইভৰ লগত আমি টেন মাল্টিপ্লাই কৰিব লাগিব হয় বিকজ ইটছ লেক চ' বিকজ ইটছ হেণ্ড প্ৰডিউছ টেন টেন এক্স অ'কে কুৱেশ্যন নাম্বাৰ ফ'ৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ ইজ ডেট ফৰ এ ৱেডিং ফাংচন ফৰ এ ৱেডিং ফাংচন টুৱেল্ভ বাছেছ কেৰিড ফৰ্টি টু পেচেঞ্জাৰ্ছ ইটছ ত' এখন ৱেডিং ফাংচন হৈছে ত' ফাংচনখনত কি কৰিছে টুৱেলভ বাছে কি কৰিছে ফৰ্টি টু পেচেঞ্জাৰ্ছকৈ লৈ গৈছে ত' ট'টেল নাম্বাৰ অফ বাছ কিমান আছে ট'টেল নাম্বাৰ অফ বাছ টুৱেল্ভ আছে আৰু এখন বাছে কিমানকৈ পেচেঞ্জাৰ্ছ নিছে ফৰ্টি টু পেচেঞ্জাৰ্ছকৈ লৈ যায় দিছ ইজ দিছ ইৰ দ্য ট'টেল নাম্বাৰ অফ বাছ দিছ ইজ দিছ ফৰ্টি টু ইজ নাম্বাৰ অফ পেচেঞ্জাৰ্ছ কেৰিড বাই ওৱান বাছ ওৱান বাছ ট'টেল নাম্বাৰ অফ নাম্বাৰ অফ বাছ টুৱেণ্ট টুৱেলভ এণ্ড ট'টেল নাম্বাৰ অফ অ' চৰি নাম্বাৰ অফ পেচেঞ্জাৰ্ছ কেৰিড বাই ইজ বাছ ইজ ফৰ্টি টু তেনেহ'লে ট'টেল পেচেঞ্জাৰ্ছ আমি কেনেকৈ উলিয়াম ট'টেল নাম্বাৰ অফ বাছ ইন টু পেচেঞ্জাৰ্ছ কেৰিড বাই ইজ বাছ দিছ ইজ দ্য ট'টেল নাম্বাৰ অফ পেচেঞ্জাৰ্ছ ট'টেল নাম্বাৰ অফ পেচেঞ্জাৰ্চ হ'ব টুৱেলভ মাল্টিপ্লাইড বাই ফ'ৰ্টি টু ইজিকেল টু ফাইভ হাণ্ড্ৰেড ফ'ৰ অ'কে এনেকৈ ছেকেণ্ডলি দিয়া আছে ফৰ্টি টু ভেনছ কেৰি টুৱেলভ পেচেঞ্জাৰ্ছ ইজ আৰু ফৰ্টি টু ভেনে কি কৰিছে টুৱেল্ভ পেচেঞ্জাৰ্ছকে আনিছে চ' এতিয়া ভেন নাম্বাৰ অফ ভেন কিমান আছে ফৰ্টি টু ভেন আছে এণ্ড পেচেঞ্জাৰছ পি এ ডাব্ল এছ ই এন জি ই পেচেঞ্জাৰ কেৰিড বাই ওৱান ভেন চ' পেচেঞ্জাৰ কেৰিড বাই ওৱান ভেন ইজ ইউকুৱেল টু টুৱেলভ এতিয়া ট'টেল নাম্বাৰ অফ পেচেঞ্জাৰছ আমি কেনেকৈ উলিয়াম ভেনত আমি ট'টেল নাম্বাৰ অফ পেচেঞ্জাৰ্চন যাব এইটো কেনেকৈ উলিয়াব পাৰিম ফ'ৰ্টি টু ভেন এণ্ড পেচেঞ্জাৰছ কেৰিড বাই ওৱান ভেন ইকুৱেল টু টুৱেলভ চ' দিছ ইজ ফৰ্টি টু মাল্টিপ্লাইড বাই টুৱেল্ভ ইজিকুৱেল টু ফাইভ হাণ্ড্ৰেড ফ'ৰ চোৱা এতিয়া আমি দুইটা ক্ষেত্ৰতে আমি ছেইম পালোঁ বাছে যিমান মানুহ নিব পাৰে ভেনবিলাকেও সিমান মানুহেই নিছে ট'টেল বাছ টুৱেল্ভ বাছ আছিলে আৰু এখন বাছে ফৰ্টি টু পেচেঞ্জাৰ্ছকৈ নিব পাৰে চ' ইকুৱেল টু হয় ফাইভ হাণ্ড্ৰেড ফ'ৰ আৰু কি কৰিছে আৰু ফৰ্টি টু ভেনে 12 passengers can evaporate to total 504 passengers. Do you so passengers carried by both the vehicles are same. Bus carries to 100 504 passengers, and the van are also vans are also carried 504 passengers. So are the passengers carried in the buses and vans are equal? Yes, the passengers. কেৰিড বাই ভেঞ্চ এণ্ড বাছেছ আৰ বিক'জ বিক'জ টুৱেল্ভ ইণ্টু ফ'ৰ্টি টু ইজ ইকুৱেল টু ফাইভ জিৰ' ফ'ৰ ইকুৱেল টু ফ'ৰ্টি টু ইণ্টু ইণ্টু টুৱেলভ চেম হয় ঠিক আছে ন কুৱেশ্যন নাম্বাৰ টেন কুৱেশ্যন নাম্বাৰ ফাইভ ইজ ফৰ য়'ৰ য়ৰ হোমৱৰ্ক ফাইন দ্য প্ৰডাক্ট ইউ কেন ডু ইট ইজিলি মাল Uh, the method I have learnt you. Hmm. The fi finding the product easily uh, multiplied by 10 or the product of 10, multiples of 10. Dear students, uh, now uh, we are going to um, the topic multiplication the smart way. Hmm. Here, uh, here some methods are given. বাই দিছ মেথড ৱী কেন মল্টিপ্লাই দ নাম্বাৰ্টলি চ' দ ফাৰ্ট মেথড ইজ মল্টিপ্লিকেশ্যন বাই কম্বাইং ফেক্টৰ্চ মলটিপ্লিকেচন বাই কম্বাইং ফেক্টৰ্ছ আচ্ছা দ নাম্বছ হুইজ মলটিপ্লাইজ আৰ কল ফেক্টাৰ্ছ যোনবিলাক নাম্বাৰ আমি মাল্টিপ্লাই কৰোঁ সেই নাম্বাৰবিলাকক কি কোৱা হয় ফেক্টৰ বুলি কোৱা হয় চ' লেটেষ্ট টেক দ্য ফাৰ্ষ্ট এক্সাম্পল উই আৰ মাল্টিপ্লাইং হিয়াৰ ইজ ইট ইজ মাল্টিপ্লাইং থ্ৰী ফেক্টাৰ্ছ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ছিক্স মাল্টিপ্লাইড বাই টু ইন টু ফাইভ অ'কে থ্ৰী ফেক্টাৰ্চ আৰ মাল্টিপ্লাইং হিয়াৰ এণ্ড উই উইল কম্বাইন দিছ টু ফেক্টৰছ টু এণ্ড ফাইভ উই উই আৰয়িং টু উই আৰ গয়িং টু কম্বাইন টু ফেক্টৰছ এমাংস্ট ডিছ থ্ৰী ফেক্টৰছ এই তিনিটা ফেক্টৰৰ আমি দুটা ফেক্টৰ আমি কি কৰিছোঁ কম্বাইন কৰিম ঠিক আছে কম্বাইন মিনচ মাল্টিপ্লাই কৰি ল'ম ফাৰ্ষ্ট চ' ফাৰ্ষ্ট উইল কম্বাইন দিছ টু দিছ টু ফেক্টৰছ টু এণ্ড ফাইভ ছচ ডেট এ মাল্টিপল অফ টেন অ'ৰ টেন কামছ চ' ডেট ইট বিকজ ইট উইল বি ভেৰি ইজি টু মাল্টিপ্লাই এ নাম্বাৰ উইথ দ্য টেন অৰ দ্য প্ৰডাক্ট অফ টেন চ' ষ্টুডেণ্টছ ইটছ তোমালোকে মাল্টিপ্লাই কৰিছোঁ তিনিটা নাম্বাৰ তিনিটা ফেক্টৰ আমি মাল্টিপ্লাই কৰিছোঁ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ছিক্স মাল্টিপ্লাইড বাই টু ইনটু ফাইভ ছ' হিয়াৰ উৰ মাল্টিপ্লাইং থ্ৰী ফেক্টাৰ্ছ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ছিক্স এণ্ড টু এণ্ড ফাইভ চ' আমি এতিয়া এই দুটা ফেক্টৰ কম্বাইন কৰিম টু আৰু ফাইভ যাতে আমি এটা টেন বা তাৰ মাল্টিপলছ অফ টেন পাওঁ এতিয়া চোৱাচোন তোমালোকে থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ছিক্স ইন্টু টু ইনটু ফাইভ টু ইন টু ফাইভ ফাৰ্ষ্ট উই আৰ ডুইং দ্য মাল্টিপ্লাইড ইজ টু ইন টু ফাইভ ফাৰ্ষ্ট এণ্ড ইট গেটছ দ্য ৰিজাল্ট টেন চ' থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ছিক্স ইণ্টু টেন চ' থ্ৰী হাণ্ড্ৰেড মাল্টিপ্লিকেশ্যন মাল্টিপ্লাইং দিছ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ছিক্স উইথ টেন ইজ ভেৰি ইজি জাষ্ট টু এট দ্য নাম্বাৰ জিৰ' মানে আমি কি কৰিম মাল্টিপ্লিকেশ্যন বাই কম্বাইনিং ফেক্টৰ মানে দুটা ফেক্টৰ আমি এক প্ৰথমে মাল্টিপ্লাই কৰি পেলাই এটা টেন বা তাৰ মাল্টিপলছ অফ টেন আমি পাব চেষ্টা কৰিম যাতে মাল্টিপ্লিকেশ্যনটো সহজ হয় নেক্সট এক্সাম্পল গ' টু দ্য নেক্সট এক্সাম্পল ফ'ৰ ইন্টু ছিক্স ইণ্টু ফ'ৰ ইন্টু ছিক্সটিন ইন্টু টুৱেণ্টি ফাইভ হিয়াৰ এগেইন উই আৰ মাল্টিপ্লাইং থ্ৰী ফেক্টৰছ ফ'ৰ ছিক্সটিন এণ্ড টুৱেণ্টি ফাইভ ষ্টুডেণ্টছ তোমালোকে বিচাৰি উলিয়াব লাগিব এনেকুৱা দুটা ফেক্টৰ যোনটো যোন দুটা ফেক্টৰ মাল্টিপ্লাই কৰিলে এট আমি টেন বা তাৰ মাল্টিপলছ টেন হাণ্ড্ৰেড থাউজেণ্ড ইত্যাদি এনেকুৱা নাম্বাৰবিলাক আমি পাব পাৰোঁ ঠিক আছে চ' এইটো চোৱাচোন তোমালোকে যদি আমি ফাৰ্ষ্টে যদি আমি প্ৰথমতে ফ'ৰ আৰু টুৱেণ্টি ফাইভ এই দুটা নাম্বাৰ মাল্টিপ্লাই কৰোঁ এটা হাণ্ড্ৰেড পাম ঠিক আছে চ' লেটছ কম্বাইন দিছ টু ফেক্টাৰ্ছ ফাৰ্ষ্ট ফ'ৰ ইনটু টুৱেণ্টি ফাইভ ইজ ইজ গেটছ দ্য ৰিজাল্ট ইজ গেটছ দ্য ৰিজাল্ট হাণ্ড্ৰেড চ' ছিক্সটিন ইন টু হাণ্ড্ৰেড উই আৰ গেটিং দ্য টু প্ৰডাক্ট ছিক্সটিন ইণ্টু হাণ্ড্ৰেড চ' ছিক্সটিন মাল্টিপ্লাইড বা হাণ্ড্ৰেড ইজ ভেৰি ইজি জাষ্ট টু এড টু জিৰোজ আফটাৰ ওৱান চ' ছিক্সটিন ইন টু হাণ্ড্ৰেড ইজিকেলছ টু ছিক্সটিন হাণ্ড্ৰেড বুজি পালা ত' আমি এই তিনিটা প্ৰডাক্টৰ তিনিটা ফেক্টৰৰ যিকোনো দুটা ফেক্টৰ আমি কম্বাইন কৰি পেলাই এটা আমি কি কৰিম টেন বা তাৰ মাল্টিপলছ অফ টেন এনেকুৱা নাম্বাৰ টেন হাণ্ড্ৰেড থাউজেণ্ড এনেকুৱা যিকোনো নাম্বাৰ আমি পাব চেষ্টা কৰিম তোমালোকে এইটোৰ কাৰণে কি কৰিব পৰা অৰ্ডাৰ প্ৰপাৰ্টি ইউজ কৰিব পৰা অৰ্ডাৰ প্ৰপাৰ্টি ইয়াত ইউজ কৰা হৈছে বিকজ ইয়াত প্ৰথমতে এম এ দুটা নাম্বাৰ মাল্টিপ্লাই কৰিছোঁ হাণ্ড্ৰেড পাইছোঁ তাৰপিছত আকৌ ৰেষ্ট অফ দ্য নাম্বাৰৰ লগত মাল্টিপ্লাই কৰি প্ৰডাক্টটো ওলাইছোঁ চ' ভেৰি ইজি চ' মই আৰু এটা একজাম্পল দিছোঁ তোমালোকক চোৱা থ্ৰী ইণ্টু ফ'ৰ ইণ্টু টুৱেণ্টি ফাইভ ইন ইট ইট এইট ইট ডিছ এক্সাম্পল লুক এট দিছ এক্সাম্পল থ্ৰী ইনটু ফ'ৰ ইন টু টুৱেণ্টি ফাইভ দেচুৱা এই কম্বাইনিং ফেক্টাৰচ মেথড ওৱান মেথড এ মাল্টিপ্লিকেশ্যন বাই কম্বাইনিং ফেক্টৰ মতে আমি এইটো কেনেকৈ কৰিম ফাৰ্ষ্টে আমি এই দুটা ফেক্টৰ কম্বাইন কৰিম চ' ফ'ৰ ইন্টু টুৱেণ্টি ফাইভ ইজিকেল টু হাণ্ড্ৰেড হ'ব চ' থ্ৰী ইন টু হাণ্ড্ৰেড ইজিকেল টু থ্ৰী হাণ্ড্ৰেড ভেৰি ইজি হ'ল হয়নে চ' লুক এট দ্য ৰেষ্ট লুক এট দ্য লাষ্ট প্ৰব্লেম 483 into 4 into 5. First, we are going to combine these two factors 4 and 5. Hmm. It will give us a product 20. Hmm. So, next step we are uh, multiplying again 483 into 20. So, লেটচি টুৱেণ্টি উইল এগেইন কেন বি ৰাইট টু ইন টু টেন টুৱেণ্টি নাম্বাৰটোক আমি টু ইন টু টেন হিচাপে লিখিব পাৰোঁ ছ' আমি ইয়াক এনেকৈ লিখিছোঁ নাম্বাৰ টুৱেণ্টিটোক আকৌ ইয়াত এক্স কি কৰিছোঁ ফেক্টৰাইজ কৰিছোঁ থ্ৰী ফ'ৰ হাণ্ড্ৰেড এইট্টি থ্ৰী ইণ্টু টু ইনটো টেন এতিয়া চোৱা তোমালোকে এই টেনটো আমি ছেপেৰেটলিয়ে থাকিব দিম ত' আমি প্ৰথমতে ফ'ৰ ছ'ৰি ফ'ৰ হাণ্ড্ৰেড এইট্টি থ্ৰী ইণ্টু ফ'ৰ ইণ্টু ফাইভ ত' ফাৰ্ষ্টে আমি এই দুটা ফেক্টৰ কম্বাইন কৰিলোঁ কিমান পালোঁ ফ'ৰ হাণ্ড্ৰেড এইট্টি থ্ৰী ইন টু টুৱেণ্টি এতিয়া চোৱা ফ'ৰ হাণ্ড্ৰেড এইট্টি থ্ৰী দিছ ফেক্টৰ দিছ ফেক্টৰ কেন বি ৰাইট এজ টু ইন্টু টেন এতিয়া আমি এই নাম্বাৰটোৰ লগত এই টুটো মাল্টিপ্লাই কৰিম ফ'ৰ হাণ্ড্ৰেড এইট্টি থ্ৰী মাল্টিপ্লাইড বাই টু ইজ ইউকুৱেল টু নাইন হাণ্ড্ৰেড ছিক্সটি ছিক্স ইন টু টেন এণ্ড ইট ইজ ভেৰী ইজি নাইন ছিক্স ছিক্স জিৰ' জাষ্ট এট দ্য জিৰ' বুজিলা তোমালোকে এনেদৰে ফেক্টৰটোক দুটা ফেক্টৰ কম্বাইন কৰিবা প্ৰথমে তাৰপিছত মাল্টিপ্লাই কৰি দিবা নেক্সট স্মাৰ্ট ৱে অফ মাল্টিপ্লিকেশ্যন ইজ মাল্টিপ্লাই মাল্টিপ্লিকেশ্যন বাই এক্সপাণ্ডিং ওৱান ফেক্টৰ মাল্টিপ্লিকেশ্যন বাই এক্সপাণ্ডিং ওৱান ফেক্টৰ আমি যিকোনো এটা ফেক্টৰ প্ৰথমতে কি কৰিম এক্সপাণ্ড কৰি ল'ম আৰু এক্সপাণ্ড কৰি পেলাই আমি সহজতে আমি এইটোৰ প্ৰডাক্টটো ওলাব পাৰিম প্ৰথমতে চোৱা তোমালোকে প্ৰথমতে তোমালোকে এইটো চোৱা আমি মাল্টিপ্লাই কৰিছোঁ ফ'ৰ ইণ্টু ফিফটিন উই আৰ মাল্টিপ্লাইং টু ফেক্টৰচ ফ'ৰ ইণ্টু ফিফটিন চ' নেক্সট ষ্টেপ ইন দ্য নেক্সট ষ্টেপ ৱী আৰ এক্সপাণ্ডিং দিছ ওৱান অফ দ্য ফেক্টৰ ফিফটিন চ' উৰ ৰাইটিং ইট এজ ফ'ৰ ইনটো দিছ ফিফটিন ইজ এগেইন ৰাইটিং ফ'ৰ ইনটু টেন প্লাছ ফাইভ চ' ফ'ৰ ইণ্টু ফিফটিন আমি এই দুটা মাল্টি দুটা ফেক্টৰ মাল্টিপ্লাই কৰিছোঁ চ' ফ'ৰ ইণ্টু দিছ ফিফটিন কেন বি ৰাইট টেন প্লাছ ফাইভ টেন প্লাছ ফাইভ চ' তোমালোকে ষ্টিল ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টিটো তোমালোকে এতিয়া মাল্টিপ্লিকেশ্যনত পোৱা নাই এই এই মেথডটোত একচুৱেলি ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি এপ্লাই কৰা হৈছে ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টিটোত তোমালোকে চৰ্টলি মই দেখাই দিছোঁ এনেদৰে থাকে এ ইনটো বি প্লাছ চি চ' এ ইনটো বি প্লাছ চি ফৰ্মত থাকে চ' ইয়াত কি হয় এ ইন টু বি হয় এবাৰ প্লাছ চিন আকৌ দিবলগীয়া হয় তাৰপিছত আকৌ এ ইন টু চি ত' দিছ ইজ দ্য ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি পেলাই এ ইনটো বি প্লাছ এ ইন টু চি ঠিক তেনেকৈ এইটো ফ'ৰ টু ছাপ'জ যদি এ বুলি ধৰা টেন টু যদি বি বুলি ধৰা ফাইভ টু যদি চি বুলি ধৰা আমি এইটো যদি এপ্লাই এইটো মেথড এপ্লাই কৰিব লাগিব কি কৰিম ফ'ৰ ইন্টু টেন কৰিম এবাৰ প্লাছ ফ'ৰ ইণ্টু ফাইভ এতিয়া চোৱাচোন তোমালোকে ফ'ৰ ইন্টু টেন ইকুৱেল টু ফ'ৰ্টি ফ'ৰ ফাইভ ফ'ৰ ফাইভ যা ফ'ৰ ফাইভ যা টুৱেণ্টি চ' ফৰ্টি প্লাছ টুৱেণ্টি ইজ ইকুৱেল টু ট'টেল ছিক্সটি চ' মিনছ ইন দিছ স্মাৰ্ট মেথড মাল্টিপ্লিকেশ্যন বা এক্সপাণ্ডিং ওৱান ফেক্টৰ উই আৰ ইউজিং ৱাট ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি অ'কে ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টিটো মই তোমালোকক আকৌ এবাৰ দেখাইছোঁ ছাপ'জ এনেকৈ থাকিব এটা নাম্বাৰ এ ইন টু বি প্লাছ চি ত' এতিয়া আমি এ এ আমি এ এৰে এই দুইটা নাম্বাৰ মাল্টিপ্লাই কৰিম এ ইন টু বি এবাৰ কৰিম এ ইন টু বি প্লাছ আকৌ আমি মাজত প্লাছ চিণ্ডেল দিম কি হ'ব এ ইনটু ছিক্স দিম এ ইনটো চি এতিয়া ঠিক তেনেকুৱা আৰু এটা একজাম্পলছ লৈ লোৱা তোমালোকে ছাপ'জ টু ইনটু ফাইভ প্লাছ ফাইভ প্লাছ ফ'ৰ আছে চাপ'জ আমি এইটো ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি কেনেকৈ কৰিম টু ইন টু ফাইভ কৰিম এবাৰ টু ইন টু ফাইভ মাজত এই আকৌ প্লাছ চিণ্ডেল আহিব আকৌ টু ইন টু ফ'ৰ টু ইন টু ফ'ৰ চ' দিছ ইজ টু ইন্টু ফাইভ ইজিকেল টু টেন প্লাছ টু ইন্টু ফ'ৰ ইজিকেল টু এইট চ' টেন প্লাছ এইট ইজিকেল টু এইটিন ইজ ইট ভেৰি ইজি অ'ৰ নট য়েছ ভেৰি ইজি এণ্ড উই আৰ কামিং টু দ্য একজাম্পল টু লেটছ লেটছ চি দিছ এক্সাম্পল ওৱান ছিক্সটি মাল্টিপ্লাইড বাই টু ইয়াত কি কৰা হৈছে চোৱা তোমালোকে ওৱান হাণ্ড্ৰেড ছিক্সটি মাল্টিপ্লাইড বাই টু এই মেথডটোত আমি এই মেথডটোৰ দ্বাৰা আমি এইটো এই দুটা ফেক্টৰ কেনেকৈ মাল্টিপ্লাই কৰিব পাৰোঁ ছ' ওৱান হাণ্ড্ৰেড ছিক্সটি কেন বি ৰাইট ওৱান হাণ্ড্ৰেড প্লাছ ছিক্সটি ইন্টু টু হয় ওৱান হাণ্ড্ৰেড ছিক্সটিটো আমি ওৱান হাণ্ড্ৰেড প্লাছ ছিক্সটি হিচাপে লিখিছোঁ এতিয়া আমি ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি আমি এপ্লাই কৰি লিখি হ'ব হাণ্ড্ৰেড ইণ্টু টু প্লাছ ছিক্সটি ইন্টু টু Answer: Kimaan two into hundred equal to two hundred plus two into six equal to one hundred twenty. So total two hundred plus one hundred twenty equal to three hundred twenty. Hmm. That means uh, in this method, multiplication by expanding one factor. Multiplication by expanding one factor. Expanding, E X P A N D I N G, expanding one factor. এই মেথডটোত আমি কি কৰিছোঁ কি কৰিছোঁ ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি এপ্লাই কৰিছোঁ এ ইন টু বি প্লাছ চি এইধৰণে আমি বনাই ল'ম বস্তুটো ঠিক আছে কেনেকৈ বনাম এ ইন টু বি প্লাছ চি এইধৰণে আমি ফৰ্মলৈ আনিম তাৰপিছত আমি কি কৰিম এ ইন টু বি প্লাছ এ ইন টু চি এনেদৰে আমি কৰিব পাৰিম নেক্সট স্মাৰ্ট ৱে অফ মাল্টিপ্লিকেশ্যন ইজ মাল্টিপ্লিকেশ্যন উইথ নাম্বাৰছ মেড আপ অফ নাইনছ অ'ৰ এণ্ডিং ইন নাইনছ মাল্টিপ্লিকেশ্যন উইথ নাম্বাৰছ মেড আপ অফ নাইনছ অ'ৰ এণ্ডিং ইন নাইনছ আচ্ছা যিবিলাক নাম্বাৰ শেষত নাইন থাকে তেনেকুৱা নাম্বাৰবিলাকৰ লগত আমি যিকোনো এটা নাম্বাৰ আমি কেনেকৈ স্মাৰ্টলি মাল্টিপ্লাই কৰিব পাৰোঁ এতিয়া চোৱাচোন তোমালোকে যেতিয়া আমি নাইন থাকে যেতিয়া যিকোনো এটা নাম্বাৰত ছাপ'জ টুৱেণ্টি এইট ইনটু নাইণ্টি নাইন চ' যিবিলাক নাম্বাৰৰ শেষত নাইন থাকে ঠিক আছে এইবিলাক মাল্টিপ্লিকেশ্যন বহুত দীঘল হয় ঠিক আছে আৰু কমপ্লিকেট হৈ যায় কমপ্লিকেটেড হৈ যায় জটিল হৈ যায় আৰু মাল্টিপ্লাই কৰিবৰ কাৰণে অকণমান দিগদাৰ হয় কেতিয়াবা ঠিক আছে চ' সেইকাৰণে আমি ইয়াক এটা শ্বৰ্ট আমি এটা সহজ ফৰ্মলৈ নিব পাৰোঁ উই কেন কনভাৰ্ট দিছ টু ফেক্টাৰ্ছ ইন এ ইজি ফৰ্ম টু এ ইজি ফৰ্ম ত' চোৱাচোন তোমালোকে এই নাইণ্টিজ নাইণ্টি নাইন কেন নট কেন উই নট কেন বি ৰাইট এজ হাণ্ড্ৰেড মাইনাছ ওৱান চ' যিবিলাক নাম্বাৰ নাইণ্টি নাইনত শেষ হৈছে নাইনে দি শেষ হয়েই চ' সেই ওৱানছ প্লেছত নাইনে দি শেষ হয় সেইবিলাক নাম্বাৰক আমি এটা বেলেগ ফৰ্মলৈ নিব পাৰোঁ চোৱাচোন তোমালোকে ছাপ'জ এক্সাম্পল নাইণ্টি নাইনটোক আমি হাণ্ড্ৰেড মাইনাছ ওৱানে হিচাপে লিখিব পাৰোঁ থাৰ্টি নাইনটোক আমি ফ'ৰ্টি মাইনাছ ওৱান হিচাপে লিখিব পাৰোঁ কিয় আমি হাণ্ড্ৰেড মাইনাছ ওৱান বা ফৰ্টি মাইনাছ ওৱান লৈ গৈছোঁ এই নাম্বাৰবিলাকৰ শেষত জিৰ' আছে যিবিলাক নাম্বাৰৰ শেষত জিৰ' থাকে সেই নাম্বাৰবিলাকেদি মাল্টিপ্লাই কৰিবৰ কাৰণে ইজি হয় ঠিক আছে চ' এই নাম্বাৰবিলাকক আমি বেলেগ এটা ফৰ্মলৈ লৈ যাওঁ চ' লেটছ টেক দ্য ফাৰ্ষ্ট একজাম্পল টুৱেণ্টি এইট মাল্টিপ্লাইড বাই নাইণ্টি নাইন টুৱেণ্টি এইট মাল্টিপ্লাইড বাই নাইণ্টি নাইন ড্ৰেছ টু ডেন্স লুকেট দিছ টুৱেণ্টি এইট ইন্টু নাইণ্টি নাইন কেন বি ৰাইট এজ হাণ্ড্ৰেড মাইনাছ ওৱান নাইণ্টি নাইনটোক আমি হাণ্ড্ৰেড মাইনাছ ওৱান হিচাপে লিখিব পাৰোঁ এতিয়া তোমালোকে সেই একেই আমি ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি এপ্লাই কৰিম ত' আমি কি কৰিব লাগিব ফাৰ্ষ্টে টুৱেণ্টি এইটে আমি প্ৰথমতে হাণ্ড্ৰেডক মাল্টিপ্লাই কৰিম টুৱেণ্টি এইট ইন্টু হাণ্ড্ৰেড মাইনাছ চিণ্ডেল মাজত আহিব টুৱেণ্টি এইট ইণ্টু ওৱান চ' কি হ'ব টুৱেণ্টি এইট ইনটো হাণ্ড্ৰেড ইজিকেল টু টু এইট জিৰ' জিৰ' মাল্টিপ্লাই টুৱেণ্টি এইট ইন্টু টুৱেণ্টি এইট চ' ইট ইজ হেৰি ভেৰি ইজি মাল্টিপ্লাই কৰি দিলে এতিয়া তোমালোকে কি পাবা টুৱেণ্টি টু থাউজেণ্ড এইট হাণ্ড্ৰেড মাইনাছ টুৱেণ্টি এইট কৰিলে কিমান পাবা টু থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ছেভেণ্টি টু তেচোৱা এতিয়া সহজতে আমি পালোনে নাইণ্টি নাইনটোক আমি হাণ্ড্ৰেড মাইনাছ ওৱানলৈ লৈ গ'লোঁ চ' টুৱেণ্টি এইটক আমি হাণ্ড্ৰেডেৰে এবাৰ মাল্টিপ্লাই কৰিছোঁ আৰু মাইনাছ চিৰ মাজত দি টুৱেণ্টি এইটক আমি ওৱানে এবাৰ মাল্টিপ্লাই কৰিছোঁ এতিয়া ইজি পাইছোঁ টুৱেণ্টি এইট ইনটু হাণ্ড্ৰেড এজি গ'লোঁ টুৱেণ্টি এইট হাণ্ড্ৰেড টুৱেণ্টি এইট ম ইনটু ওৱান এজি গ'লোঁ টুৱেণ্টি ওৱান টুৱেণ্টি এইট ত' মাল্টি মাইনাছ কৰি দিছোঁ দুইটা নামৰ ইলাই ওলাই গৈছে সহজে চ' নেক্সট একজাম্পলটো চোৱা ছেভেণ্টি ছিক্স মাইনাছ থাৰ্টি নাইন আচ্ছা ছেভেণ্টি ছিক্স মাল্টিপ্লাইড বাই থাৰ্টি নাইন চোৱা ছেভেণ্টি ছিক্স মাল্টিপ্লাইড বাই থাৰ্টি নাইন এতিয়া চোৱা চেভেণ্টি ছিক্স থাৰ্টি নাইন কেন বি ৰাইটেজ ফ'ৰ্টি মাইনাছ ওৱান তে ফাৰ্ষ্ট আমি কি কৰিব লাগিব ছেভেণ্টি ছিক্স ইন্টু ফ'ৰ্টি মাইনাছ ছেভেণ্টি ছিক্স ইণ্টু ওৱান চ' ছেভেণ্টি ছিক্স ফ'ৰ ছেভেণ্টি ছিক্স আচ্ছা এই দুটা নম্বৰ জিৰ' মাল্টিপ্লাই কৰোঁতে আৰু সহজ জিৰ'টো প্ৰথমতে লিখি ল'লা ফ'ৰ ছিক্স জা ফ'ৰ ছিক্স জে টুৱেণ্টি ফ'ৰ টু ইজ কেৰি অভাৰ্ট ফ'ৰ ছেভেন জা টুৱেণ্টি এইট twenty 29, thirty hmm. so this is thirty minus seventy six into one is equal to seventy six so this is three zero four zero minus seventy six is equals to two nine six four this is one of the uh, this is one of the very easiest method to multiply very smart method to multiply numbers ending with zero as one factor. অ'কে এটা ফেক্টৰত কি থাকিব নাইন বা নাইন থাকিব ঠিক আছে বা নাইনৰ ফেক্টৰবিলাক থাকিব পাৰে ছ' উই আৰ কামিং টু দ্য নেক্সট ষ্টপিক নেক্সট মেথড মাল্টিপ্লিকেচন ইউজিং ডাবলছ অফ প্ৰডাক্ট এণ্ড দিছ ইজ দিছ ইজ ওৱান অফ দ্য ভেৰি ইজিয়েষ্ট মেথড মাল্টিপ্লিকেশ্যন ইউজিং ডাবলছ অফ প্ৰডাক্টছ মাল্টিপ্লিকেশ্যন ইউজিং ডাবলছ অফ প্ৰডাক্ট তোমালোকে ভালকৈ মেথডটো পঢ়ি চাবা মেথডটোত মেথডটোতে আমি চলিউচনটো আমি পাই যাওঁ মাল্টিপ্লিকেশ্যন ইউজিং ডাবলছ অফ প্ৰডাক্ট আচ্ছা তোমালোকক আমি ফাৰ্ষ্টে আমাক চাপ'জ নাইন ইন্টু ফ'ৰটিন লাগে আমাক চাপ'জ নাইন ইন্টু ফ'ৰটিন আমাক লাগে এতিয়া চোৱাচোন তোমালোকে আমি প্ৰথমতে জানো যে নাইন ইণ্টু চেভেন ইকুৱেল টু কিমান হয় নাইন ছেভেন যা ছিক্সটি থ্ৰী হয় আমি এইটো মাল্টিপ্লিকেশ্যন টেবুলৰ পৰাই জানো বা গম পাওঁ নাইন ইন টু চেভেন ইকুৱেল টু ছিক্সটি থ্ৰী এতিয়া ছাপ'জ আমি যিকোনো এটা প্ৰডাক্ট যদি আমি ডাবল কৰি দিওঁ যিকোনো ইয়াৰ যিকোনো এটা প্ৰডাক্ট আমি ডাবল ডাবোল কৰি দিওঁ নাইন ইন্টু এতিয়া ছেভেন টু আমি এই চেভেন টু আমি ছেভেনটো ডাবল কৰি দিলে কিমান হ'ব ফৰ্টিন হ'ব চ' আমি চ' আমি আকৌ কি কৰিম এই ছিক্সটি থ্ৰীটো আমি ডাবল কৰি দিম কিন্তু আমি ছেভেনক আমি ডাবোল কৰিছোঁ ছেভেন ইন্টু টু ইকুৱেল টু ফ'ৰটিন হৈছে আমি প্ৰডাক্টটো আমি ডাবোল কৰি দিম ত' তেতিয়া কি হ'ব টু থ্ৰী জা ছিক্স টু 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 ছিক্স জা টুৱেলভ ওৱান হাণ্ড্ৰেড টুৱেণ্টি ছিক্স চ' নাইন ইন্টু ফ'ৰটিন ইজ ইউকুৱেল টু কিমান পালোঁ আমি নাইন ইন্টু ফ'ৰটিন ইকুৱেল টু ওৱান হাণ্ড্ৰেড টুৱেণ্টি ছিক্স এতিয়া আমাক ছাপ'জ আমাক ছাপ'জ লাগে চোৱাচোন তোমালোকক নেক্সট এক্সাম্পল কি দিছে আমাক টু হাণ্ড্ৰেড ফিফটি ইণ্টু ছিক্স আমাক লাগে কিমান হয় ঠিক আছে এই প্ৰডাক্টটো আমাক লাগে এই দুটা এই দুটা প্ৰডাক্টটো আমাক লাগে চ' আমি যদি জানো যে টু হাণ্ড্ৰেড ফিফটি ইন্টু থ্ৰী ইফ উই ন' প্ৰডাক্ট অফ দিছ টু ফেক্টৰছ ফিজিকেল টু কিমান হ'ব ছেভেন হাণ্ড্ৰেড ফিফটি হ'ব চ' টু হাণ্ড্ৰেড ফিফটি ইনটো থ্ৰী কৰিলে আমি জানো যে থ্ৰী ছেভেন হাণ্ড্ৰেড ফিফটি হয় এই বস্তুটো আমাৰ জনা থাকিব লাগিব তেতিয়া আমি কি কৰিম ইয়াৰ এটা এটা এতিয়া আমি কি কৰিম এতিয়া আমি এই থ্ৰীটো ডাবল কৰি দিম টু হাণ্ড্ৰেড ফিফটি ডাবোল মানে টুৱাইচ কৰি দিম টু ইনটো টু ডাবোল থ্ৰী ডাবল কৰিলে ছিক্স হ'ব ত' ঠিক তেনেকৈ এই ছেভেন হাণ্ড্ৰেড ফিফটিটো আমি ডাবল কৰি দিম টু এ ডি মাল্টিপ্লাই কৰি দিম ছেভেন হাণ্ড্ৰেড ফিফটি কৰিলে তেনে কিমান হ'ব ওৱান ফাইভ জিৰ' জিৰ' চ' ভেৰী ইজি চ' তোমালোকৰ বুকৰ কুৱেশ্যন নাম্বাৰ তোমালোকৰ বুকৰ কুৱেশ্যন নম্বৰ ফাইভৰ এক্সাৰচাইজ থ্ৰী বি ৰ কুৱেশ্যন নাম্বাৰ ফাইভ এক্সাৰচাইজ থ্ৰী বি ৰ কুৱেশ্যন নম্বৰ ফাইভটোৰ এ টোত দিয়া আছে তোমালোকে চাবা কি দিয়া আছে নাইন ইণ্টু ছিক্সটিন আমাক উলিয়াব লাগে আৰু আমি জানো যে ইফ লিখা আছে নাইন ইণ্টু এইট ইকুৱেল টু ছেভেণ্টি টু আমি জানো যে নাইন ইন্টু এইট ইজিকেল টু ছেভেণ্টি টু হয় এতিয়া আমাক নাইন ইন্টু ছিক্সটিনটো লাগে ঠিক আছে ত' নাইন ইণ্টু নাইন ইন্টু এইট ইজ ইকুৱেল টু চেভেণ্টি টু হয় আমি যদি এই এইটটোক ডাবল কৰি দিওঁ টু ইন্টু এইট ইজ ইকুৱেল টু ছিক্সটিন ত' এই চেভেণ্টি টু টোক আমি ডাবল কৰি দিম ছেভেণ্টি টু ইন টু টু কিমান হ'ব টু টু জা ফ'ৰ টু ছেভেন জা ফ'ৰটিন চ' দিছ ইজ দা ৰিকুৱায়াৰ্ড প্ৰডাক্ট চ' দিছ ইজ ইজি ভেৰি ইজি নাও কামিং টু দ্য লাষ্ট মেথড অফ মাল্টিপ্লিকেশ্যন মাল্টিপ্লিকেশ্যন ইউজিং মাল্টিপলছ অফ টেন চ' লেট এছ টেক দ্য এক্সাম্পল ফাৰ্ষ্ট এক্সাম্পল নাইন ইন টু টুৱেণ্টি নাইন উইনিট দ্য প্ৰডাক্ট উইনিট দ্য প্ৰডাক্ট অফ দিছ টু ফেক্টৰচ নাইন ইন টু টুৱেণ্টি নাইন হোৱাট উড বি দ্য প্ৰডাক্ট অফ দিছ ফেক্টৰ নাইন ইন টু টুৱেণ্টি নাইন ইয়াৰ আমাৰ প্ৰডাক্টটো আমাক লাগে এতিয়া চোৱাচোন আমি নাইন ইন্টু টুৱেণ্টি টুৱেণ্টি নাইন আমি সহজতে ক'বলৈ দিগদাৰ হ'ব কিন্তু আমি নাইন ইন্টু থাৰ্টি আমি জানো নাইন থ্ৰী যা টুৱেণ্টি ছেভেন জিৰ' টু তাৰ শেষত আহি যাব নাইন থাৰ্টি যা টু হাণ্ড্ৰেড ছেভেণ্টি টু হাণ্ড্ৰেড চেভেণ্টি আমি সহজতে আমি গম পাব পাৰোঁ এতিয়া চোৱাচোন তোমালোকে যদি আমি নাইন ইন্টু থাৰ্টি যা নাইন ইন্টু থাৰ্টি নাইন থাৰ্টি টাইমছ টু হাণ্ড্ৰেড চেভেণ্টি হয় তেনেহ'লে নাইন টুৱেণ্টি টাইমছ ওলাবলৈ আমি একেবাৰে সহজ চ' নাইন থাৰ্টি টাইমচ মানে নাইন টুৱেণ্টি নাইন টাইমছতকৈ ওৱান টাইমছ বেছি ওৱান টাইমছ বেছি হৈছে চ' নাইন থাৰ্টি টাইমছ মানে টু হাণ্ড্ৰেড ছেভেণ্টি থ্ৰী ইয়াত ওৱান টাইমচ বেছি হৈ আছে চ' নাইন টুৱেণ্টি নাইন যদি আমাক লাগে আমি কি কৰিম আমি এই টুৱেণ্টি ছেভেনৰ পৰা আমি টু হাণ্ড্ৰেড ছেভেণ্টি নাইনৰ পৰা টু হাণ্ড্ৰেড ছেভেণ্টিৰ পৰা আমি এটা নাইন মাইনাছ কৰি দিম ত' কিমান হ'ব টেন মাইনাছ নাইন ইকুৱেল টু ওৱান ইয়াৰ ইটকামছ ছিক্স টু হাণ্ড্ৰেড ছিক্সটি ওৱান য়েছ ত' ভেৰি ইজি ছাপ'জ ছেভেন ইন্টু চেভেণ্টি নাইন আমাক লাগে আমি নাজানো প্ৰডাক্ট এই দুটা ফেক্টৰৰ এতিয়া যদি আমি জানো যে ছেভেন ইনটু এইট্টি ছেভেণ্টি নাইন এইট্টি নেক্সটটো ল'ম আমি এই ছেভেণ্টি নাইন ইয়াৰ নেক্সট নেক্সট জিৰ' থকা নাম্বাৰটো ল'ম ছেভেন এইট যা ছেভেন এইট যা ফিফটি ছিক্স এই জিৰ'টো আহি যাব তাৰ শেষত এতিয়া নাইন এইট নাইন ইনটু এইট্টি টাইমচ নাইন এইট্টি টাইমছ ইকুৱেলছ টু ফাইভ হাণ্ড্ৰেড কিমান হৈছে কিমান হৈছে ছিক্সটি হৈছে কিমান হৈছে ফাইভ হাণ্ড্ৰেড ছিক্সটি হৈছে চ' নাইন ইণ্টু ছেভেনটি নাইন নাইন ছেভেন ইন্টু ছেভেণ্টি নাইন টাইমছ যদি লাগে আমাক ওৱান টাইমছ বেছি হৈ আছে ইয়াত চ' এটা ছেভেন আমি মাইনাছ কৰি দিলে ইয়াৰ পৰা পাই যাম চ' কি হ'ব 10 minus 7 equal to uh, 3 eight 5 5 553. So dear students, you need to write these methods in your copy and write do these examples and learn what is how this method is applying to find out the product. Hmm. তোমালোকে এই মেথডছবিলাক কি কৰিব লাগিব কপিত তোমালোকে প্ৰথমতে মেথডবিলাকৰ নামবিলাক লিখিবা তাৰপিছত এই বুকত দিয়া একজাম্পলছবিলাককে লিখিবা তাৰপিছত মই যেনেকৈ এক্সপ্লেইন কৰিছোঁ বুজিবলৈ চেষ্টা কৰিবা ঠিক আছে থেংক ইউ আই হোপ ইউ আণ্ডাৰষ্টেণ্ড দণ্ডাৰষ্টেণ্ড দ্য ক্লাছ থেংক ইউ